পাকিস্তানৰ পৰা আমি মুক্ত হ'লো বুলি ঘোষণা কৰিছিল গতিকে 71 চনৰ 24 মাৰ্চৰ মাজনিশা ঘোষণা কৰাৰ কাৰণে এটো 25 মাৰ্চ হ'ল গতিকে বাংলাদেশে স্বাধীনতা পোৱাৰ পিছত 26 মাৰ্চটো এই কাৰণে তেওঁলোকে স্বাধীনতাৰ দিন পালন কৰে গতিকে বাংলাদেশ নামৰ এখন বিদেশী ৰাষ্ট্ৰৰ জন্মৰ লগত সম্পৰ্ক থকা 71 চনৰ 24 মাৰ্চটো কোনো পদ্ধতি মানে অসম ভূখণ্ডৰ বিদেশী স্বদেশীৰ চিনাক্তকৰণৰ ভিত্তিবছৰ হ'ব নোৱাৰে এটো 100% ইললিগেল এটো অবৈধ অসাংবিধানিক আৰু এটো মর্যাদাহানিকৰ গতিকে আছুৱে ইমান মর্যাদাহানিকৰ আৰু এনেকুৱা এটা মানে ভুল সিদ্ধান্ত লোৱা হেতুকে আজি খিলঞ্জীয়া বিপদত পৰিছে আৰু ভাৰত ৰাষ্ট্ৰই সেই কাৰণে বলপূৰ্বকভাৱে বেলেগ বেলেগ চন তাৰিখ আজি জাপিবৰ কাৰণে চেষ্টা কৰিছে মানে নাগৰিকত্ব সংশোধনী আইন 2019লৈকে আনি 2014লৈকে সেই কাৰণে বিদেশী অসমত জাপিবৰ কাৰণে বেছি হেঁচা দিছে গতিকে সুযোগ পাইছে গতিকে আমি যদি নিজেই যদি সংবিধান উলংঘা কৰোঁ আৰু আমি বেলেগ চন তাৰিখ যদি আমি মানি লওঁ তেতিয়াহ'লে আমি উপনিৱেশৰ মানুহ হিচাপে আমি মানি লোৱা হ'ব আৰু আমি তেতিয়া ভাৰতৰ কৰি থকা যিকোনো অন্যায় অবিচাৰ আমি গোলাম হিচাপে মানি ল'বলৈ আমি বাধ্য থাকিব লাগিব গতিকে অসমৰ খিলঞ্জীয়াই এই কথাটো কোনো পধ্যেই মানি নলয় কাৰণ 71 চনৰ 24 মাৰ্চৰ ভিত্তিত নাগৰিকপঞ্জী যিখন প্ৰস্তুত কৰিছে এইখনত প্ৰায় 70-80 লাখ অবৈধ বিদেশী নাম অন্তৰ্ভুক্ত হৈ আছে আৰু এই বিদেশীবিলাকক কোনোপধ্যেই অসমৰ খিলঞ্জীয়াই অসমত ৰখাৰ অনুমতি নিদিয়ে গতিকে এইটো কেতিয়াও মানি ল'ব পৰা কথা নহয় আৰু অসমৰ খিলঞ্জীয়াই এই কথা কেতিয়াও মানি নলয়।